ভাল পাব মাহতে মাও কেলে তো হনে বাউ হ্যালো এভরিওয়ান কি খবর হবল আজি রাতি পয়ে মায়ে বনালে কল ডিলর পকরি হসা গই খাবলে বহুত টেস্টি হইছিলে পিয়াজ জলকিয়া আলু তো পিছি ললো কল ডিলর পিছি ললো আলু কল ডিলর পিছি বড় পিছে ভাত খোৱাৰ আগতেই শাহুমাৰ কেটকেটনি খাই বিয়া খোৱাৰ মজাই বেলেগ এই ভিডিঅ'টোৰ খণ্ড দুইৰ অলপমান শ্বুটিং কৰিলোঁ তাৰপিছত মই ডিউটিলৈ ওলাই আহিলোঁ ডিউটিৰ পৰা ৰিটাৰ্ণ হৈ দোকানতে ৰুটি চব্জি আমলেট এনেকৈ খাই আহিলোঁ কাৰণ সদায় সদায় ভাত খাবলৈও মন নাযায় আৰু তাৰপিছতে মমই এটা ভিডিঅ' পঠাই থৈছিলে পূৰা জিম কৰিছে আমাৰ ভাগিনীয়ে সেয়া চাওক খালে হাত দাঙিব নোৱাৰিবি গম পাবি এতিয়া থৰে হাত খালে দাঙিব নোৱাৰিবা একো খাব নোৱাৰিবা থৰিয়া অঁ ভাত খাই ঠিকে ভাত দেখিলো ইফালে বাহিৰেও এটা ভিডিঅ' পঠাই থৈছে মানে সৰুমাহীৰ ল'ৰাটোৱে ককাৰ লগত এয়া ভাওনা প্ৰেক্টিচ কৰিছে পূৰা কোনোবাই বিদ্ৰোহ আচৰণ কৰিছে নেকি সেনাপতি অকণমানি ল'ৰা আজি ককাকৰ লগত এনেই অকণমান ফূৰ্তি কৰিলে ভাওনা শিকাও নাই বা কৰাও নাই আগলৈ পাৰিব বুলি আশা কৰিছোঁ ময়ো ভিডিঅ'তে ইমানতে সামৰিছোঁ ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব বাই বাই ফ্ৰেণ্ডছ